নমস্কার আপনালোকে চাই আছে মাই নিউজ এনি স্টুডিওত মই রিমঝিম আজি দিল্লীলৈ অনা হব বিপিন রাওয়াতৰ নচৰে হেমাৰ বিশেষ বিমান যোগে অনা হব পার্থিব শরীৰ হেক বৰৰ বাবে সকলোৱে শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিব সিডিএছ বিপিন রাওয়াতক আৰু 10 ডিসেম্বৰত কৰা হব অন্তিম সৎকাৰ দিল্লী কেন্টৰ বৰাৰ স্কোয়াৰত কৰা হব অন্তিম সৎকাৰ সিডিএছ বিপিন রাওয়াতৰ মৃত্যুত এতিয়া দেখজুৰি শোকৰ ছা দেখৰ প্ৰথম গৰাকী সিডিএছ বিপিন রাওয়াত আৰু হেলিকপ্টাৰ দুৰ্ঘটনাত বুধবাৰে প্ৰাণ হেৰুৱালে প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী গৰাকীয়ে তামিলনাডুত দুৰ্ঘটনাগ্ৰস্ত হৈছিল বিপিন রাওয়াতৰ হেলিকপ্টাৰ আৰু দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত আছিল 14 গৰাকীকৈ লোক আমি মাইনুসেনী দৰ্শকসকলক এই দুখবৰটো জনাই আছো আজি দিল্লীলৈ অনা হব বিপিন রাওয়াতৰ নশ্বৰদেহ আৰু সেনাৰ বিশেষ বিমান যোগে অনা হব তেওঁৰ পাৰ্থিব শৰীৰ আৰু শেষবাৰৰ বাবে সকলোৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব সিডিএছ বিপিন রাওয়াতক আৰু 10 ডিসেম্বৰত কৰা হব অন্তিম সৎকাৰ দিল্লী কেন্টৰ বৰাৰ স্কোয়াৰত কৰা হব অন্তিম সৎকাৰ আৰু সিডিএছ বিপিন রাওয়াতৰ মৃত্যুত দেখজুৰি শোকৰ ছা দেখৰ প্ৰথম গৰাকী সিডিএছ বিপিন রাওয়াত হেলিকপ্টাৰ দুৰ্ঘটনাত বুধবাৰে প্ৰাণ হেৰুৱালে প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী গৰাকীয়ে আৰু তামিলনাডুত দুৰ্ঘটনাগ্ৰস্ত হৈছিল বিপিন রাওয়াতৰ হেলিকপ্টাৰ এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল হেলিকপ্টাৰখন সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছিল হেলিকপ্টাৰখন অতি শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছিল তামিলনাডুত আৰু বুধবাৰৰ দিনটোতে এই ভয়াবহ ঘটনা সংঘটিত হৈছিলে আৰু দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত আছিল 14 জন লোক আৰু হেলিকপ্টাৰখনৰ 13 জনকৈ লোক নিহত হৈছে দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত আছিল 14 জনকৈ লোক আৰু 14 জন লোকৰ 13 জনেই নিহত হৈছে আমি মাইনুসেনী দৰ্শকসকলক এই দুখবৰটো জনাই আছো আৰু আজি দিল্লীলৈ অনা হব বিপিন রাওয়াতৰ নশ্বৰদেহ 10 ডিসেম্বৰত দিল্লীত সম্পন্ন কৰা হব সিডিএছ জেনেৰেল বিপিন রাওয়াত আৰু তেওঁৰ পত্নী মধুলিকা রাওয়াতৰ অন্ত্যেষ্টিক্ৰিয়া এখন সামৰিক বিমানৰ জৰিয়তে বৃহস্পতিবাৰে সন্ধিয়াৰ ভিতৰত তেওঁলোকৰ নশ্বৰদেহ ৰাষ্ট্ৰীয় ৰাজধানীত উপস্থিত হোৱাৰ সম্ভাৱনা আছে জেনেৰেল গৰাকীৰ মৃতদেহ শুকুৰবাৰে তেওঁৰ বাসগৃহলৈ লৈ যোৱা হ'ব আৰু পুৱা 11 বজাৰ পৰা দুপৰীয়া 2 বজালৈ শুভাকাংক্ষীসকলে অন্তিম শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব ইয়াৰ পিছতে কমৰাজ মাৰ্গৰ পৰা দিল্লীৰ ব্ৰাৰ স্কোৱেৰ সমাধিক্ষেত্ৰলৈ নিয়া হ'ব তেওঁৰ অন্তিম যাত্ৰা উল্লেখযোগ্য যে বুধবাৰে তামিলনাডুত সংঘটিত শোকাবহ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে দেশৰ চীফ অৱ ডিফেন্স ষ্টাফ বিপিন রাওয়াত পত্নীসহ 11 জন আৰোহীয়ে এই বিমানখনৰ ভিতৰত বৰ্তমানেও জীৱিত অৱস্থাত থকা একমাত্ৰ বিষয়াগৰাকী হৈছে গ্ৰুপ কেপ্টেইন বৰুণ সিং এই দুৰ্ঘটনা কিয় সংঘটিত হ'ল সেই বিষয়ে সঠিক তথ্য লাভ কৰা নাই যদিও ঘন কুঁৱলীৰ বাবে এনে ভয়াৱহ দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ইফালে তামিলনাডুত হেলিকপ্টাৰ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা চিডিএছ জেনেৰেল বিপিন রাওয়াত তেওঁৰ পত্নী মধুলিকা রাওয়াত আৰু আন 11 গৰাকী আৰোহীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি উত্তৰাখণ্ডত 3 দিনীয়া ৰাজ্যিক শোক পালন কৰা হ'ব আৰু দেশবাসী এতিয়া শোকত মিয়পান হৈ পৰিছে যিহেতুকে যি ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছিল তামিলনাডুত বুধবাৰে এই ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী বিপিন রাওয়াতে আৰু শোকত এতিয়া মিয়মান হৈ পৰিছে দেশবাসী আৰু প্ৰত্যেকজন নেতাই এতিয়া টুইটাৰ যোগে শোক প্ৰকাশ কৰিছে বিপিন রাওয়াতৰ মৃত্যুক কোনেও মানি ল'ব পৰা নাই সকলোৱে শোক প্ৰকাশ কৰিছে তেওঁৰ মৃত্যুত যি ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছিল সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছিলে হেলিকপ্টাৰখন তাৰ পিছতে চিকিৎসালয়ত নিয়া হৈছিলে বিপিন রাওয়াতক আৰু চিকিৎসালয়তে মৃত্যুক সাৱটি লয় বিপিন রাওয়াতে আৰু তাৰ পাছতে এতিয়া দেশজুৰি শোকৰ ছাঁ পৰিলক্ষিত হৈছে সকলো নেতাই টুইটাৰ যোগে শোক প্ৰকাশ কৰিছে সকলো ৰাজনৈতিক দলৰ নেতাই টুইটাৰ যোগে শোক প্ৰকাশ কৰিছে এজন সুদক্ষ সেনাক হেৰুৱাই এইদৰে এতিয়া সকলো শোকত মিয়মান হৈ পৰিছে আৰু আজি দিল্লীলৈ অনা হ'ব বিপিন রাওয়াতৰ নশ্বৰদেহ সেনাৰ বিশেষ বিমান যোগে অনা হ'ব বিপিন রাওয়াতৰ পাৰ্থিব শৰীৰ আৰু শেষবাৰৰ বাবে সকলোৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব চিডিএছ বিপিন রাওয়াতক 10 ডিসেম্বৰত দিল্লীত সম্পন্ন কৰা হ'ব চিডিএছ জেনেৰেল বিপিন রাওয়াত আৰু তেওঁৰ পত্নী মধুলিকা রাওয়াতৰ অন্ত্যেষ্টিক্ৰিয়া এখন সামৰিক বিমানৰ জৰিয়তে বৃহস্পতিবাৰে সন্ধিয়াৰ ভিতৰত তেওঁলোকৰ নশ্বৰদেহ ৰাজধানীত উপস্থিত হোৱাৰ সম্ভাৱনা আছে আৰু জেনেৰেল গৰাকীৰ মৃতদেহ শুকুৰবাৰে তেওঁ বাসগৃহলৈ লৈ যোৱা হ'ব আৰু পুৱা 11 বজাৰ পৰা দুপৰীয়া 2 বজালৈ শুভাকাংক্ষীসকলে অন্তিম শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব ইয়াৰ পিছতে কমৰাজ মাৰ্গৰ পৰা দিল্লীৰ ব্ৰাৰ স্কোৱেৰ সমাধিক্ষেত্ৰলৈ হ'ব অন্তিম যাত্ৰা আৰু সকলোৱে অন্তিমবাৰৰ বাবে তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব দেশবাসী এতিয়া শোকত মিয়মান হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে
হুক বার্তা প্রেরণ করেছে সকল রাজনৈতিক নেতায় টুইটার যোগে হুক প্রকাশ করেছে যেটুকে ভয়ঙ্কর হেলিকপ্টার দুর্ঘটনাত বুধবারে প্রাণ হেরালে প্রতিরক্ষা বাহিনীর মুরব্বী গড়াকে আর দেশের প্রথম গড়াকি সিডিএস বিপিন রাওয়াত আর এটা দেশবাসী হুক ম্রিয়মান হয়ে পড়েছে আর আজি দিল্লিল অনা হব বিপিন রাওয়াতর নশ্বর দেহ সেনার বিশেষ বিমানে অনা হব পার্থিব শরীর আর শেষবারের সকলে শ্রদ্ধাঞ্জলি জ্ঞাপন করব সিডিএস বিপিন রাওয়াতক। উল্লেখযোগ্য যে বুধবারে তামিলনাড়ুত সংঘটিত শোকাবহ দুর্ঘটনাত প্রাণ হেরালে দেশের চিফ অব ডিফেন্স স্টাফ বিপিন রাওয়াত পত্নী সহ এগারোজন আরোহিয়ে এই বিমানখনের ভিতর বর্তমানেও জীবিত অবস্থা থাকা একমাত্র বিষয়াগী হয়েছে গ্রুপ ক্যাপ্টেন বরুণ সিং। এই দুর্ঘটনা কিয় সংঘটিত হল সেই বিষয়ে সঠিক তথ্য লাভ করা নাই যদিও খন কুঁয়লির এনে এক ভয়াবহ দুর্ঘটনা সংঘটিত হওয়ার সন্দেহ প্রকাশ করা হয়েছে। আর ইফালে তামিলনাড়ুত হেলিকপ্টার দুর্ঘটনাত প্রাণ হেরা সিডিএস জেনেরেল বিপিন রাওয়াত পত্নী মধুলিকা রাওয়াত আর আন এগারোগী আরোহীল শ্রদ্ধাঞ্জলি জ্ঞাপন করে উত্তরাখণ্ডত তিনদিনিয়া রাজ্যিক শোক পালন করা হব। আর আজি দিল্লিত উপস্থিত হব বিপিন রাওয়াতর পার্থিব শরীর। 10 ডিসেম্বর দিল্লিত সম্পন্ন করা হব সিডিএস জেনেরেল বিপিন রাওয়াত আর পত্নী মধুলিকা রাওয়াতর অন্ত্যেষ্টিক্রিয়া। এখন সামরিক বিমানের জড়িয়ে বৃহস্পতিবারে সন্ধ্যার ভিতর নশ্বর দেহ রাষ্ট্রীয় রাজধানীত উপস্থিত হওয়ার সম্ভাবনা আছে। আর জেনেরেলগীর মৃতদেহ শুকুরবারে বাসগৃহলে লওয়া হব আর পয়া 11 বজার দুপরিয়া 2 বজাল শুভাকাঙ্ক্ষী সকলে অন্তিম শ্রদ্ধাঞ্জলি জ্ঞাপন করব। ইয়ার পিছতে কমরাজ মার্গর দিল্লির ব্রার স্কোয়ার সমাধি ক্ষেত্রলে হব অন্তিম যাত্রা। দুর্ঘটনাত মৃত্যু হয়েছে অতি ভয়ঙ্কর হেলিকপ্টার দুর্ঘটনা আর তামিলনাড়ুত বুধবারের দিনটুতে এই ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়েছিল। সম্পূর্ণরূপে ভস্মীভূত হয়েছিল হেলিকপ্টারখন দুর্ঘটনার পাছতে আর তার পাছতে বিপিন রাওয়াতক হসপিটাললৈ নিয়া হয়েছিল কিন্তু হসপিটালতে শেষ নিঃশ্বাস ত্যাগ করে বিপিন রাওয়াতে। আর দেশজুড়ি এটা শোকর বন্যা। প্রত্যেকজন রাজনীতির নেতায় টুইটার যোগে শোক প্রকাশ করেছে সকলে শোক বার্তা প্রেরণ করেছে আর আজি দিল্লিল অনা হব বিপিন রাওয়াতর নশ্বর দেহ আর সেনার বিশেষ বিমান যোগে অনা হব পার্থিব শরীর আর শেষবারের সকলে শ্রদ্ধাঞ্জলি জ্ঞাপন করব পারিব সিডিএস বিপিন রাওয়াতক। আর 10 ডিসেম্বর করা হব অন্তিম সৎকার। দিল্লি কেন্টর বরার স্কোয়ারত করা হব অন্তিম সৎকার। আর সিডিএস বিপিন রাওয়াতর মৃত্যুত এটা দেশজুড়ি শোকর ছা। আর এটার বাতরের মই রিমঝিমে বিদায় লো। ধন্যবাদ। চাই থাকিব মাই নিউজ এনি।